20 বুলছ অন দালাল স্পীড চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আমি এই চেনেলটোৰ জৰিয়তে যিসকলে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিব বিচাৰে তেখেতসকলক আমি নলেজ শ্বেয়াৰ কৰাৰ প্ৰয়াস কৰোঁ। যিসকলে শ্বেয়াৰ মাৰ্কেটৰ নলেজ আহৰণ কৰিব বিচাৰে তেখেতসকলে আমাৰ চেনেল 20 বুলছ অন দালাল স্পীড ছাবস্ক্ৰাইব কৰিব পাৰে। আৰু যিসকলে অলৰেডি ছাবস্ক্ৰাইব কৰিছে তেখেতসকলে যদি ভাবিছে যে তেখেতসকলে আমাৰ চেনেলৰ ভিডিঅ'বোৰ চাই উপকৃত হৈছে, তেতিয়াহ'লে ভিডিঅ'বোৰ লাইক শ্বেয়াৰ কমেণ্ট কৰিব। আমি তাৰ পৰা উৎসাহিত হ'ম। ফ্ৰেণ্ডছ, এইটো ভিডিঅ'ত আমি কেইটামান EV চেক্টৰৰ কোম্পানীৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে জানে যে মাৰ্কেটত লাহে লাহে EV কাৰ আহি আছে আৰু মানুহেও এই ট্ৰেণ্ডৰ ওপৰত ষ্টাডি কৰি আছে আৰু হয়তো 5 to 10 ইয়াৰ্ছৰ ভিতৰত ইণ্ডিয়ান মাৰ্কেটত EV চেক্টৰৰ কাৰ বহুখিনি হ'ব। গতিকে যিসকলে EV চেক্টৰ থিমত ইনভেষ্ট কৰিব বিচাৰে এই ভিডিঅ'টো তেখেতসকলৰ কাৰণে মই ভাবোঁ এটা সহায়ক ভিডিঅ' হ'ব। প্ৰথম কোম্পানীটো হ'ল টাটা মটৰ্ছ। আজি টাটা মটৰ্ছৰ মান্থলি ৰিজাল্ট ডিক্লেয়াৰ হৈছে আৰু তাত আপোনালোকে হয়তো গম পাইছে যে চেলছ বহুত বাঢ়িছে। টাটা মটৰ্ছৰ EV চেক্টৰৰ কাৰ ইণ্ডিয়াত বিক্ৰী হ'বলৈ ধৰিছে। গতিকে এতিয়া টাটা মটৰ ডিছকাউণ্ট প্ৰাইজত আছে। যদি আপোনালোকে এই কোম্পানীটোত ইনভেষ্ট কৰিব বিচাৰে তেতিয়াহ'লে ইনভেষ্ট কৰিব পাৰে। কিন্তু মনত ৰাখিব, টাটা মটৰ এটা লছ মেকিং কোম্পানী। গতিকে মাজে মাজে আপুনি এই কোম্পানীটো ট্ৰেক কৰি থাকিব লাগিব। লং টাৰ্ম একেলগে একো ক'ব নোৱাৰি। পাৰ কোৱাৰ্টাৰ আপুনি ৰিজাল্ট চাব আৰু যেতিয়ালৈকে মাৰুতি কোম্পানীয়ে ভাল ৰিজাল্ট কৰে, চেলছ বাঢ়ে, প্ৰফিট বাঢ়ে, তেতিয়াহ'লে আপোনালোকে এই কোম্পানীটোত থাকিব। আৰু যদি কেতিয়াবা ভাবে যে 3-4টা কোৱাৰ্টাৰ বিক্ৰী হোৱা নাই, ভাল প্ৰদৰ্শন কৰিব পৰা নাই, তেতিয়াহ'লে আপুনি শ্বৰ্ট টাৰ্মতো ওলাই যাব পাৰিব। কিন্তু মই ভাবোঁ যিহেতু EV চেক্টৰৰ ট্ৰেণ্ড এটা চলি আছে, গতিকে এই কোম্পানীটো আপোনালোকে নজৰত ৰাখিব পাৰে। নেক্সট কোম্পানীটো হ'ল এটা অটো কম্পনেণ্ট কোম্পানী, সোনা BMW, আমি যিটোক সোনা কম বুলি কওঁ। ওপৰৰ পৰা এতিয়া হেভি ডিছকাউণ্টত এই কোম্পানীটো আছে, কাৰণ এই কোম্পানীটোৱে ইউৰোপ, নৰ্থ আমেৰিকা, চাইনা লগতে ইণ্ডিয়া এই সকলোতে এক্সপৰ্ট ইম্পৰ্টৰ কাম কৰে। যিহেতু ইউৰোপত চিটুৱেশ্যন বৰ ভাল নহয়, গতিকে এক্সপৰ্ট বিজনেছ এতিয়া ভাল হোৱা নাই বাবে সোনা কম আপোনালোকে ডিছকাউণ্ট প্ৰাইজত পাই আছে। যেতিয়া গ্ল'বেল মাৰ্কেট লাহে লাহে ভাল হ'ব তেতিয়া সোনা কম হয়তো এইটো প্ৰাইজত নাপাব। গতিকে আপোনালোকে সোনা BMW প্ৰিচিজন এই কোম্পানীটো নজৰত ৰাখিব পাৰে। যিহেতু এই কোম্পানীটোৱে EV চেক্টৰৰ কাৰত কম্পনেণ্টবোৰ প্ৰভাইড কৰে, গতিকে লং টাৰ্মত এই কোম্পানীটো নিশ্চয় আপুনি গ্ৰ'থ পাব। নেক্সট হ'ল টাটা পাৱাৰ কোম্পানী, যিটো EV চেক্টৰৰ কাৰত বেটাৰী ইউজ হয়। এই বেটাৰীৰ কাম এই কোম্পানীটো কৰি আছে। এতিয়া এটা ডিছকাউণ্ট প্ৰাইজত আছে। যদি 200ৰ ওচৰত পায় তেতিয়াহ'লে টাটা পাৱাৰ কোম্পানীটো আপোনালোকে লং টাৰ্মৰ কাৰণে ইনভেষ্ট কৰিব পাৰে। আপোনালোকে এই কোম্পানীটো নজৰত ৰাখিব। যদি EV চেক্টৰ গ্ৰ'থ হয় তেতিয়াহ'লে নিশ্চয় টাটা পাৱাৰ গ্ৰ'থ হ'ব, কাৰণ বেটাৰী অবিহনে EV চেক্টৰ গ্ৰ'থ হ'ব নোৱাৰে, বেটাৰী লাগিবই। গতিকে EV চেক্টৰৰ বেটাৰী টাটা পাৱাৰে প্ৰভাইড কৰি আছে। আপুনি এই কোম্পানীটো নজৰত ৰাখিব।
নেক্সট কোম্পানীটো হ'ল অলেক্ট্ৰা গ্ৰীণ। এইটোক আমি আগতেও কৈছোঁ আমাৰ আগৰ ভিডিঅ'ত। অলেক্ট্ৰা গ্ৰীণে ইলেক্ট্ৰিক বাছত কাম কৰি আছে। আমাৰ কেইদিনমান আগত এটা ভিডিঅ'ত কৈছোঁ যে অসমতো ইলেক্ট্ৰিক বাছ চলিব আৰু এই কোম্পানীটোৱে প্ৰভাইড কৰিব। এতিয়া যিমান ইলেক্ট্ৰিক বাছ আছে ইণ্ডিয়াত, গোটেইবোৰ বাছ অলমষ্ট সকলোবোৰ বাছেই অলেক্ট্ৰা গ্ৰীণে প্ৰভাইড কৰি আছে। গতিকে এটা ডিছকাউণ্ট প্ৰাইজত অলেক্ট্ৰা গ্ৰীণ নামৰ কোম্পানীটো আছে। যদি আপোনালোকে ভাবে ইলেক্ট্ৰিক বাছ গ্ৰ'থ হ'ব ইণ্ডিয়াত, তেতিয়াহ'লে আপোনালোকে অলেক্ট্ৰা গ্ৰীণ নজৰত ৰাখিব পাৰে। আৰু আজি শেষৰ কোম্পানীটো হ'ল KPIT টেকন'লজি। এইটো এটা ভাল EV চেক্টৰৰ কোম্পানী, ছফ্টৱেৰ প্ৰভাইড কৰে EV চেক্টৰৰ কাৰত। গতিকে KPIT টেক এটা ভাল EV চেক্টৰৰ কোম্পানী বুলি মই ভাবোঁ। কিন্তু এতিয়া এই কোম্পানীটো ওপৰৰ পৰা বৰ এটা ডিছকাউণ্ট প্ৰাইজত নাই। গতিকে আপোনালোকে নজৰত ৰাখিব, লগে লগে বাই নকৰিব। যদি পিছত ডিছকাউণ্টত পায় তেতিয়াহ'লে আপোনালোকে নিশ্চয় বাই কৰিব পাৰিব। চ' এইকেইটাই আছিলে আজি ডিছকাছ কৰিবলৈ কোম্পানী। ধন্যবাদ।